মাজত বহি দিন সাংস্কৃতিক শোভাযাত্রা কৰাৰ আগত সকলো ডিপাৰ্টমেণ্টৰ দলসমূহক ৰেলী কৰিবৰ বাবে একলগ কৰা হ'ল আৰু লগতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা আমন্ত্ৰণ কৰি অনা বিশিষ্ট ছাৰ বাইদেউসকলক ডুমডুমা কলেজৰ তৰফৰ পৰা এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হ'ল। লগতে আমাৰ কলেজৰ প্ৰিন্সিপাল ছাৰে সাংস্কৃতিক শোভাযাত্ৰা কৰাৰ আগত দুই এষাৰ মন্তব্য আগবঢ়াই শোভাযাত্ৰা পিছৰ কাৰ্যসূচীসমূহ আগুৱাই নিয়া হ'ল। চৰকাৰৰ ডাইৰেক্টৰেট অফ মিউজিয়াম, যোৰহাট ডিষ্ট্ৰিক্ট মিউজিয়ামৰ ডাইৰেক্টৰ অৱন্তিকা পৰাশৰ, মহাবিদ্যালয়ৰ উপাধ্যক্ষকে প্ৰমুখ কৰি সমূহ সহকৰ্মী শিক্ষক কৰ্মচাৰী আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ সাজ সজ্জাৰ সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈছে। Thank you.
Wow, ¡ay, revela!